নমস্কাৰ ও ধৰ্মত্ৰে কুৰুত্ৰে সম মা মাণ্ডৱ শৈৱয় আজি গীতা জয়ন্তী দাপৰ যুগত ভগৱান শ্ৰীকৃষ্ণই কুৰুক্ষেত্ৰৰ যুদ্ধৰ সময়ত আজিৰে বিশেষ দিনটোতে অৰ্জুনক গীতাৰ অমৃত বাক্যৰ জ্ঞান দিছিল আৰু যি অমৃত বাক্যৰ জ্ঞানেৰে উদ্বুদ্ধ হয় পৰৱৰ্তী সময়ত যুদ্ধ নকৰা অৰ্জুনে যুদ্ধ কৰিবলৈ উদ্যত হয় আৰু যি গীতাৰ অমৃত বাণী বা যি গীতা ধৰ্মশাস্ত্ৰৰ প্ৰৱৰ্তন সেই ভগৱানৰ শ্ৰীকৃষ্ণ আৰু অৰ্জুনৰ কথোপকথনৰ আধাৰতে যি গীতাশাস্ত্ৰৰ সৃষ্টি হ'ল সেই গীতাশাস্ত্ৰেই ডাকৰ যুগত আজিৰে বিশেষ শূন্য তিথিত আজিৰ পৰাই আজিৰে বিশেষ পুণ্য তিথিতে গীতাশাস্ত্ৰৰ জ্ঞানৰ দ্বাৰাই গীতাশাস্ত্ৰখনক এখন হিন্দু ধৰ্মৰ সনাতন সংস্কৃতিৰ অন্যতম ধৰ্মীয় গ্ৰন্থ হিচাপে বিবেচনা কৰা হয় আজি বিশেষত আজিৰে পুণ্য গীতা জয়ন্তীৰ তিথিত পাৰ দিনে গীতা পুস্তক পাঠ কৰাটো অতি গুৰুত্বপূৰ্ণ কথা হয় কিন্তু আজিৰে গোটেই বাৰ্তাটো আপোনালোকৰ ওচৰলৈকে ওচৰলৈকে দিওঁতে মোৰেই দেৰি হৈ গ'ল বিশেষ কাৰণমুশতঃ আজিৰে ভিডিঅ'টো নিৰ্মাণ কৰোঁতে দেৰি হ'ল তৎসত্বেও আপোনালোকৰ ওচৰত জনালোঁ বা অৱগত কৰাবলৈ চেষ্টা কৰিলোঁ মোৰ আধ্যাত্মিক বাৰ্তা নামৰ যি কথা কওঁ মই যিটো জৰিয়তে যি নামকৰণেৰে মই আধ্যাত্মিক বাৰ্তা ভূপেন শৰ্মাৰ সৈতে বুলি যি নামকৰণেৰে ইউটিউব চেনেলেই হওক বা ফেচবুকত ভিডিঅ'বিলাক আপলোড কৰোঁ আৰু আজিৰে বিশেষ পুণ্য তিথিৰ দিনাও আপোনালোকক দেৰিকৈ হ'লেও অৱগত কৰাবলৈ চালোঁ যে আজি গীতা জয়ন্তী লগতে আজি মক্ষধা একাদশীও হয় কিন্তু মৎক্ষধা একাদশীৰ এটা দীঘলীয়া কাহিনী আছে আজিৰ এই কথাখিনিৰ জৰিয়তে মুখ্যদা একাদশীৰ কথাটো টানি আনিলে দীঘলীয়া হৈ যাব আৰু আপোনালোকেও ঢুকি নাপাব গতিকে পৰৱৰ্তী সময়ত মুখ্যদা একাদশী যি জনাবলৈ চেষ্টা কৰিম বিশেষতে আজি যে গীতা জয়ন্তী হয় সেই কথাটো অৱগত কৰিবলৈ আজিৰে ভিডিঅ'টো নিৰ্মাণ কৰিব নমস্কাৰ